অসম পুলিচৰ পৰা এটা নটিফিকেশ্যন আহিছে। যিসকলে সাব ইন্সপেক্টৰ SI পদত এপ্লাই কৰিছিল আৰু যিসকলে কনষ্টেবল পদত আৰ্ম ব্ৰাঞ্চ আৰু আনআৰ্ম ব্ৰাঞ্চ ABUBত এপ্লাই কৰিছিল তেওঁলোকৰ বাবে। নটিফিকেশ্যনটো হৈছে আপোনালোকৰ EWS চাৰ্টিফিকেটখন আপলোড কৰিবলৈ দিছে। এতিয়া আচল কথাটো হৈছে কি এই EWS চাৰ্টিফিকেট? সকলো কম ভিডিঅ'টো সম্পূৰ্ণ চাওক। EWS মানে হৈছে ইকনমিকেলি উইকাৰ ছেকশ্যন। এই EWS চাৰ্টিফিকেটখন জেনেৰেল কেটেগৰীৰ মানুহখিনিক দিয়া হয়। ইয়াতো কিছুমান চৰ্ত আছে, আগলৈ গম পাব। SC, ST, OBCৰ কাৰণে কিছুমান পোষ্ট ৰিজাৰ্ভেশ্যন হৈ থাকে, কিন্তু জেনেৰেলৰ কাৰণে ৰিজাৰ্ভেশ্যন নাথাকে। এতিয়া এই EWS চাৰ্টিফিকেটখনৰ যিসকল জেনেৰেল কেটেগৰীৰ কেণ্ডিডেটে ছাবমিট কৰিব, তেওঁলোকৰ কাৰণে 10% ৰিজাৰ্ভেশ্যন থাকিব। ধৰি লওক আসাম পুলিচত 100টা পোষ্ট ওলাইছে, তাৰে 10টা জেনেৰেলৰ কাৰণে ৰিজাৰ্ভ থাকিব। এতিয়া আহিছোঁ এই চাৰ্টিফিকেটখন কোনে এপ্লাই কৰিব পাৰিব। এই চাৰ্টিফিকেটখন জেনেৰেল কেটেগৰীৰ কেণ্ডিডেটেহে এপ্লাই কৰিব পাৰিব আৰু তেওঁলোকৰ ফেমিলি ইনকাম বছৰি 8 লাখতকৈ কম হ'ব লাগিব। এতিয়া আহিছোঁ এই EWS চাৰ্টিফিকেটখন ক'ত কেনেকৈ এপ্লাই কৰিব। ডেছক্ৰিপশ্যনত EWS চাৰ্টিফিকেটখনৰ ফৰ্মেটটো দিয়া আছে, ডাউনলোড কৰি ল'ব। ফৰ্মেটটো ফিল আপ কৰিব, তাৰ পাছত এইখন লৈ চাৰ্কুল অফিচ মানে ৰাজহ চক্ৰ বা DC অফিচলৈ যাব। তাত তেওঁলোকে চাইন চিল মাৰি আপোনাক EWS চাৰ্টিফিকেটখন ইছ্যু কৰি দিব। আকৌ কৈছোঁ, এইখন কেৱল জেনেৰেল কেটেগৰীৰ বাবেহে।